হি একেদিন বউ নাথাকোতে ইমান চিন্তা থকা নাইতো। সিয়ে হয়তো বউক তেনেকুৱা ৰাখিছে আৰু বৌৰ লগতহে যোগাযোগ ৰাখি আহিছে। এতিয়া গম পালা কালি ৰাতি কলৈ গৈছিল? তাই কিন্তু ভাগ্য এখন লৈ আহিছে দেই। মানুহৰ মুখে মুখে এতিয়া সেইবোৰেই কথা। মানুহবিলাকৰ আলোচনা কৰিবলৈ কথাই নোহোৱা হৈছে যে। আপুনি বেয়া পাইছে নেকি? ভালটোহে আলোচনা কৰিছে। সকলোৰে মুখত এটাই কথা বোলে প্ৰভাত মাষ্টাৰ জীয়েকে কপাল এখন লৈ আহিছে দেই। চিনেমা চিৰিয়েল একো নকৰাকৈ টিভিত ওলাইছে, এইটো বাৰু কম ভাগ্যৰ কথা নে নহয়নে নবৌ? আপোনালোকে যাতে মোৰ এই বাতৰিবোৰ আৰু প্ৰচাৰ নকৰে, এইবোৰ মোৰ ঘৰুৱা কথা। প্ৰত্যেকখন গৃহস্থ বা ঘৰতে এনেকুৱা ধৰণৰ বহুত ঘৰুৱা কথা চলি থাকে, কিন্তু এখন ঘৰৰ ঘৰুৱা কথাবোৰ এনেকৈ ৰাইজৰ আগত প্ৰচাৰ কৰি এটা নিউজ কৰাটো কিমান যুক্তিসংগত? ৰঞ্জন বৌ ঘৰলৈ উভতি আহিব বিচাৰিলেও মামীয়ে ৰঞ্জন বৌক কেতিয়াও ঘৰ সোমাব নিদিয়ে। তেতিয়া মৃত্যুকে কি কৰিব? ৰঞ্জনৰ লগত থাকিব নে আংকল আণ্টিৰ লগত? ৰাইট, আৰু সেই অৱস্থাটো আহিলেই আমি সুযোগ গ্ৰহণ কৰিব পাৰিম। বহা ৰঞ্জন। আপুনি বোধহয় মোক খুবেই বেয়া পাই আছে ন? বেয়া? কিয় সুধিলা? ঘৰখনৰ কথাবোৰ ইমান বেয়াকৈ প্ৰচাৰ হ'ল, মোৰ নিজৰ ঘৰখনৰ নিজৰ মানুহখিনিক আনৰ ওচৰত বেয়া কৰোৱাটো মোৰ উদ্দেশ্য নাছিল। এতিয়া চাগে মাহঁতেও মোৰ কথা আৰু বেয়াকৈ ভাবিব। মই জানো, কিন্তু তোমাৰ তেনেকুৱা এটা কাম কৰাৰ অভিপ্ৰায় নাছিল, কিন্তু কি কৰিবা, কথাবোৰ প্ৰচাৰ হ'বলৈ আজিকালি বেছি সময় নালাগে, আমাৰ এই দুৰ্ভাগ্য। আৰু তুমি মিডিয়াৰ আগত কথাবোৰ যিদৰে ক'লা মোৰ ভাল লাগিছে, এতিয়া মাত্ৰ কথাবোৰ বেছি বহল নহ'লেই হ'ল। তাকে, পাৰে যদি আপুনি মাহঁতক কথাবোৰ সুবিধা মিলাই ক'ব, এতিয়া আৰু মোৰ কাৰণে কাৰো একো অসুবিধা নহয়। সুবিধা অসুবিধাৰ কথা নহয় ৰঞ্জন, মই এতিয়া এটাই কথা ভাবি আছোঁ, তোমাৰ কি হ'ব? তুমি কি ইয়াত সদায় এনেকৈয়ে থাকিবা নেকি? আৰু আমাৰ ঘৰৰ সমস্যাবোৰৰ সমাধানৰ পথ কেতিয়া ওলাব? ৰঞ্জন, এটা ডাঙৰ কথা তোমাক কোৱাই নাই। কি কথা? এইবোৰ কথাত লাগি থাকোঁতেই আমাৰ বিজনেছৰ বহুত লোকচান হ'ল। কি? মানে আমাৰ অফিচৰ বহুত কৰ্মচাৰী অফিচ এৰি গুচি গৈছে। চিন্তা এতিয়া কেৱল এইটোৱে হৈ থকা নাই, অফিচৰো বহুত বদনাম ওলাইছে। ইফালে উপমন্যই নতুনকৈ নিজা বিজনেছ ষ্টাৰ্ট কৰিছে, আমাৰ অফিচৰ মেক্সিমাম কৰ্মচাৰী তাৰ অফিচতেই জইন কৰিছে। কি? আপুনি মোক এইবোৰ কথা কোৱা নাছিল কিয়? তোমাকনো আৰু কিমান টেনশ্যন দিম ৰঞ্জন, হ'ব দিয়া, লাহে লাহে সকলো সমস্যাৰ সমাধান হ'ব। ছে, ইমানবোৰ মোৰ কাৰণে হ'ল চাগে। নাই নহয় ৰঞ্জন, তোমাক মই তেনেকৈ ক'বলৈ খোজা নাই, মই মাত্ৰ তোমাক কথাখিনি জনাইছোঁ। কোনে কি ভাবে মই নাজানো, কিন্তু মই তেনেকৈ কেতিয়াও নাভাবোঁ। যাৰ কাৰণে নহওক কিয়, মোক অকণমান সময় দিয়ক, মই সকলো আকৌ আগৰ নিচিনাকৈ ঘূৰাই আনিম। হ'ব দিয়া ৰঞ্জন, এই সকলোবোৰ সমস্যাৰ আমি দুয়োৱে সমাধান কৰিব লাগিব। থানবান হৈ যোৱা ঘৰখন আকৌ আগৰ অৱস্থালৈ আমি দুয়োৱে ঘূৰাই আনিব লাগিব, পুত্ৰ আৰু বোৱাৰী হিচাপে এয়া আমাৰ দায়িত্ব। কি বাহু যে থানাত! এই ৰচোন ৰ, সিহঁত আহিলক তেতিয়া গম পাম। আহিছে নেকি? অ মোৰ মা, আহিছে আহিছে। হেৰি আহিলে? থানাত কি ক'লে পুলিচে? ৰঞ্জনে বাৰু কি সিদ্ধান্ত লৈছে? মৃত্যিক আৰু ৰঞ্জন ইয়ালৈ আহিব নেকি? খুৰীদেউ, আপুনি অলপ ৰৈ লওকচোন, খুৰা আপুনিও বহকচোন। মানে নালাগে ৰচোন, আগতে কথাখিনি কৈ লওচোন, কি হ'লনো? কচোন কি হ'ল? কি হ'বনো আৰু, পুলিচৰ জামেলাবোৰ বাৰু শেষ হ'ল, এতিয়া এতিয়া কি হ'ল, ৰৈ গ'লি যে। এতিয়া কি হ'ব ময়ো নাজানো, ছোৱালীজনী পালোঁ যেতিয়া কেছটো উঠাই ল'লোঁ, আৰু নিউজ চেনেলবিলাককো অনুৰোধ কৰিছোঁ যাতে কথাবোৰ ইমানতে শেষ কৰে, এইবিলাকতো আৰু দীঘলীয়া কৰি থাকি একো লাভ নাই। মই কৈছিলোঁ নহয় কিবা এটা সিদ্ধান্তলৈ আহিবলৈ, মানে ৰঞ্জনৰ সিহঁতৰ ঘৰখনে কেনেকৈ লয়। পুলিচ বিষয়াজনে মৃত্যুক ভিন্দক কথাবোৰ ভালকৈ বুজাই দিছে, আৰু এনেওতো ভিন্দৰ গাত একো দোষ নাই। কিন্তু এতিয়া ৰঞ্জন কলৈ যাব, ক'ত থাকিব, কিবা কৈছিল নেকি? সেইবোৰ একো কোৱা নাই, সকলো দায়িত্ব মৃত্যুকেই ল'ব, পুলিচকো সেইবুলিয়েই কৈছে। এতিয়া এই কথাটো লৈহে মোৰ বৰ চিন্তা হৈছে। আপুনি তাইক বুজাই পঢ়াই জোৰকৈ হ'লেও ইয়ালৈ লৈ আহিব লাগিছিল নহয়। তুমি তেনেকৈ ক'লেই নহ'ব নহয়, তাই আহিব নোখোজিলে মই জোৰ কৰি আনো কেনেকৈ, তাতে মৃত্যুকে সকলো দায়িত্ব লৈছে যেতিয়া মইনো আৰু কি ক'ম। আপুনি এনেকৈ গুচি অহাত মাহঁতে কি কৈছে, বেয়া পাইছে নেকি? সেইবোৰ চিন্তা তুমি কৰিব নালাগে ৰঞ্জন,
মা আৰু কাবেৰীৰ কথা বেলেগ, কিন্তু দেউতাই তোমাৰ আৰু মোৰ সম্পৰ্কটো ভালকৈ বুজে। লাহে লাহে সকলোৱে বুজি পাব। এতিয়া মাত্ৰ মোৰ তোমাক লৈহে চিন্তা হৈছে। তোমাৰ কিবা এটা ব্যৱস্থা কৰিব লাগিব। তুমি কি ভাবিছা ৰঞ্জন? মই ভাবিছোঁ মাৰ ফোন। মা ধৰক আকৌ। হেল্ল' মা। মই ক'লোঁ কাবেৰী। ক কাবেৰী, ক'ত আছ? মই এতিয়া ৰঞ্জনৰ ওচৰত আছো। মায়ে তোৰ লগত কথা পাতে। দে ল। তুলি তালি ডাঙৰ দীঘল কৰিলোঁ নহয়, এতিয়া মাৰক কিয় লাগে ন? এজনী তোৰ জীৱনলৈ আহিল যেতিয়া, থাক এতিয়া সুখেৰে। মা তুমি মোৰ কথাটো শুনাচোনগে। মাৰক এৰি এতিয়া সেইজনীৰ লগত থাকিব পৰা হলি। মা আগে তুমি মোৰ কথাখিনিতো শুনি লোৱা। কি শুনিবলৈ আছে তোৰ পৰা? মা কথাবোৰ তেনেকুৱা নহয়। মাৰক অসন্মান কৰিবলৈকে এইখিনি কৰিছ? হ'ব, তোক আশীৰ্বাদ দিছো দে, মাৰক আৰু অসন্মান কৰিবলৈ তোক ঈশ্বৰে বল দিয়ক। এয়া কৰিবলৈকে মা দেউতাকে সন্তান জন্ম দিয়ে। হেল্ল' মা। কি ক'লে মায়ে? কি ক'ব আৰু, মই ইয়ালৈ অহাটো বেয়া পাইছে, এতিয়া ফোনটোৱে কাটি দিলে। হয় নেকি? আপুনি এতিয়া যাওক। কিয়? আৰে মাৰ ওচৰলৈ যাওক। কিন্তু ৰঞ্জন, মোৰ কথা চিন্তা কৰিব নালাগে। এই মুহূৰ্তত আপুনি মাৰ ওচৰত থকাটো খুবেই প্ৰয়োজন, নহ'লে মায়ে দুখ পাব। আমি কি সিদ্ধান্ত লওঁ এইবিলাক আমি পিছতো আলোচনা কৰিব পাৰিম। এতিয়া আপুনি যাওক। যাওক আকৌ, বলক বলক। ঠিক আছে বাৰু। চাওক জেঠাই, আচলতে কথাবোৰ তেনেকুৱা নহয়। এইবিলাক আইন আদালতে এটা সম্পৰ্কক ভাঙিব বা জোৰা লগালেও সেই সম্পৰ্কটো কিন্তু কেতিয়াও স্থায়ী নহয়। আচলতে এটা সম্পৰ্কক ভাঙিলেও জোৰা লগাব পাৰি আৰু জোৰা লগালেও তাক ভাঙিব নোৱাৰি। এইবোৰ আচলতে দুটা মনৰ কথাহে। তুমি কথাবিলাক চিধা চিধিকৈ নোকোৱা কিয়? আৰে কথাবোৰ কৈ তুমি মোক শেষটো কৰি ল'বলৈ দিয়া। খুৰী চাওক, ৰঞ্জুন আৰু মৃত্তিকভিন্দৰ সম্পৰ্কটো দেখাত ভাঙি যোৱা যেন লাগিছে যদিও, মোক কিবা এটা খাবলৈ দিয়াছো। আজি মোৰ এনেকুৱা অনুভৱ হৈছে তেওঁলোকে যেন ইজনে সিজনক বুজি পাইছে, মানে মিছামিচিকৈ এই সম্পৰ্কটো আইনী প্ৰক্ৰিয়াৰে ভাঙিবলৈ যোৱাটো আমাৰ ভুল হ'ব। খুৰী তেতিয়াহ'লে ৰঞ্জুনে এই কামটো কিয় কৰিছে মই গম পাইছোঁ। আমি ইমান দিনে যিটো কথা খুচৰি আছিলোঁ এতিয়া তাই সেইটো কথা খুচৰিছে। মানে চাওক জেঠাই, ৰঞ্জুন আৰু গুণগুণৰ মাজত কিছুমান মানুহে আউট লগাইছিল, এতিয়া তাই সুস্থ মগজে সেইবিলাক মানুহক বিচাৰি উলিয়াব। আমি ইমান দিনে সেইবোৰ কথা ওপৰা ওপৰিকৈহে ভাবি আছিলোঁ, এতিয়া আমি ভিতৰলৈ সোমাবলৈ হ'ল। সেইবোৰ কথা আমাৰ এখেতেও কয়, কিন্তু এইবোৰ শুনাৰ পাছত দেখোন মই ভয়হে খাইছোঁ। চাওক খুৰী, আমাৰ জ্বৰ হ'লে আমি কি কৰোঁ? ঔষধ খাওঁ, কিন্তু ডাক্তৰৰ ওচৰলৈতো নাযাওঁ। কিন্তু জ্বৰটো জানো এটা বেমাৰ, ই বেমাৰৰ এটা লক্ষণহে। সকলো সৰু ডাঙৰ বেমাৰৰ আৰম্ভণি প্ৰথম জ্বৰেৰেই হয়। গতিকে আমি এতিয়া জ্বৰৰ ঔষধ নাখাই সেই মূল বেমাৰটো উলিয়াই তাক নিৰাময় কৰিব লাগে। আৰু ৰঞ্জুনৰ এইটো কামত তাইক মই সহায় কৰিম। পেপাৰে টিভি ইমান বেয়াকৈ প্ৰচাৰ হৈছে, এইবোৰ গৰিহণা খাবলৈকে তোক মই জন্ম দিছিলোঁ। মোৰ ল'ৰা হৈ তই কেনেকৈ ইমান সলনি হ'ব পাৰিলি? মই গৈ তাইৰ লগত কথাবিলাক ভালকৈ আলোচনা কৰিলেহে তাইৰ মনৰ সিদ্ধান্তখিনি আমি গম পাম। আৰু তাতে তাই ছোৱালী মানুহ, কৰোঁ বুলিলে সকলো কামটো তাই কৰিব নোৱাৰিব নহয়। আৰু আমি তাই জনাকৈয়ে হওক বা নজনাকৈয়ে হওক তাইক আমি এতিয়া অকলশৰীয়াকৈ এৰি নিদি সহায় কৰিব লাগে। গতিকে এতিয়া কওক, তাই ক'ত আছে? কাবেৰী শুনচোন। ক, মাইকী মোক বেয়া পাই আছে নেকি? কিয়? কালি ৰঞ্জুনৰ কথাটো লৈ কিয় বেয়া পাব? ভালহে পাইছে, পুতেক হৈ ইমান ভাল কাম কৰিছ। মই কি কৰিলোঁ? কি কৰিছ এতিয়া মইহে তোক ক'ব লাগে। ভালপোৱা কাম কৰিছ যেতিয়া মায়ে ভালে পাব। চা কাবেৰী, তই মোক বুজাব নালাগে, কিবা বুজাব লাগিলে মাক বুজাবি। মই তোৰ কথা নতুনকৈ জানিবলৈ বাকী আছেনে? বৌ এখন ঘৰলৈ অহাৰ পৰা তই মানুহটো কিমান সলনি হ'লি মই জানো দেখি থকা নাই। আচ্ছা গম পাইছোঁ, তই তাৰমানে জলাজুইত ঘিউ ঢালিছ। মায়ে যদি কথাবোৰ সহজভাৱে ল'লেওহেঁতেন তই এইবোৰ কথা মাক কৈ কৈ মাৰ মোৰ প্ৰতি মনোভাৱ বেয়া কৰিছ। মৃত্তিক,
তোর মনলে যি আহে তাকে তাইক নকবি মোৰ বিবেক বুলি কথা এটা আছে কাবেরিয়ে মোক কিয় কব লাগে মই তোক জানিবলৈ বাকী আছে নেকি মা তুমি এইবোৰ কি মনত ৰাখিবি তাই মোৰ ছোৱালী গতিকে কথা কোৱাৰ অধিকাৰ তাইৰো আছে তই ভাবিছ তই কৰা কামবোৰ মই জানিবলৈ বাকী আছে আজি মাক হিচাপে মই তোৰ পৰা যিখিনি দুখ পাইছো সিমানখিনি দুখ পাই কোনো মাকেই নিজৰ সন্তানক ক্ষমা নকৰে মা আগতে মোৰ দুখটো কি কোৱা তোমাৰ বিপক্ষে মই এনেকুৱা কি বেয়া কাম কৰিলো মানুহৰ আগত লাজ পাবলৈকে মই তোক জন্ম দিছিলো মা মা ৰবাচোন নাকান্দিবা মা আনে এইটো কাম কৰা হলে মই হয়তো ইমান কষ্ট নাপালোহেঁতেন কিন্তু তই কেনেও ওলাব নোৱাৰা হলো ইমান বেয়াকৈ মোৰ কথা প্ৰচাৰ হৈছে মই হেনো ৰঞ্জনক অত্যাচাৰ কৰোঁ মোৰ অশান্তিতে হেনো তাইক ঘৰ এৰি গুচি যাবলগীয়া হ'ল মা পেপাৰে টিভিয়ে ইমান বেয়াকৈ প্ৰচাৰ হৈছে এইবোৰ গৰিহণা খাবলৈকে তোক মই জন্ম দিছিলোঁ মোৰ ল'ৰা হৈ তই কেনেকৈ ইমান সলনি হ'ব পাৰিলি মা মই তেনেকুৱা কাম কেতিয়াও কৰা নাই ৰঞ্জনক আঁতৰাই ৰাখি তই এখন নাটক ৰচিলি তোৰ কাৰণে আনৰ ঘৰৰ ছোৱালী এজনীহে আপোন হ'ল ক তই ৰঞ্জনক আঁতৰাই ৰাখিছিলি নে নাই সঁচা কথা যে এতিয়া উত্তৰ দিব কেনেকৈ নহ'লে জানো তুমি বাৰে বাৰে ফোন কৰাৰ পাছত সেইজনীক সি এৰি আহিব নোৱাৰেনে তোমালোকৰ কাৰণে কেতিয়াবা মইহে ঘৰখন এৰি থৈ যাব লাগিব মোৰ কথা কোনেও কেতিয়াও কিয় নাভাবা মই কি শান্তিত আছো এবাৰমান সুধিছানে মোক নিজৰ শান্তিৰ কাৰণে মাৰ লগত তই এনেকুৱা কৰিলি মাৰ জীয়াই থকাৰ কাৰণেহে এনেকুৱা কৰিব পাৰিছ কিন্তু মাৰ নোহোৱা হ'লে বুজিবি মা কি ব'লা মা ভিতৰলৈ ব'লা এইবোৰৰ লগত কথা পাতি একো লাভ নাই ব'লা খুৰা কি কৰিছে আছো এনে খুৰী নাই নেকি অ খুৰী জেঠাই জেঠাই নাই আছে সিহঁত ভিতৰতে আছে ৰঞ্জনে ফোন কৰিছিলেনে মই কালি দুবাৰমান ট্ৰাই কৰিছিলোঁ অঁ কিন্তু তাই নধৰিলে গমেই নেপালে নেকি অঁ জানো তাই এইবোৰ কিনো ভাবি আছে খুৰা মই কথা এটা ভাবিছিলোঁ এবাৰ ৰঞ্জনৰ ওচৰৰ পৰাই আহোঁগৈ নেকি তই অঁ মানে সেইদিনা কথাবোৰ ভালকৈ পতা নহ'ল নহয় এতিয়া তাইক যদি লগ কৰি কথাবিলাক ভালকৈ আলোচনা কৰি আহোঁ অন্ততঃ তাই মনত কি ভাবিছে সেইটো আমি গম পাম আৰু এইখিনি সময়ত তাইক বুজি পোৱাটো দৰকাৰ হেৰা দে কথাবোৰ ভাবিলে মোৰ ৰাতি চকুলৈ টোপনিয়েই নাহে এইবিলাক চিন্তা এতিয়া কৰিবলৈ এৰক খুৰা তাইক ক'ত আছে কওক তাইক এবাৰ লগ কৰি ভালকৈ কথাবিলাক পাতি আহোঁ মানে মাক দেউতাক হিচাপে তাই আপোনালোকক সকলোবিলাক কথা ক'ব নোৱাৰিবও পাৰে দিয়কচোন গতিকে মই গৈ তাইৰ লগত কথাবিলাক ভালকৈ আলোচনা কৰিলেহে তাইৰ মনৰ সিদ্ধান্তখিনি আমি গম পাম আৰু তাতে তাই ছোৱালী মানুহ কৰোঁ বুলিলে সকলো কামটো তাই কৰিব নোৱাৰিব নহয় আৰু আমি তাই জনাকৈয়ে হওক বা নজনাকৈয়ে হওক তাইক আমি এতিয়া অকলশৰীয়াকৈ এৰি নিদি সহায় কৰিব লাগে গতিকে এতিয়া কওক তাই ক'ত আছে দেউতা বহ বৰ বিপদত পৰিছোঁ কি হ'ল কি বিপদ মানে ৰঞ্জনক যে মই ক'ৰবাত লুকুৱাই থৈছোঁ মাহঁতে সেইটো অনুমান কৰিব পাৰিছে এতিয়া তুমিয়ে কোৱা মই কি কৰোঁ আৰু কথাবোৰ যিহেতু সঁচা মই একো ক'বও পৰা নাই মাৰক দেখোন জানই এইবাৰ আকৌ এইটোত লাগিলে জিকৈ গৈ থাকিবলৈ দে মানে দেউতা এতিয়া এইবোৰ কৰি কি হ'ব পাম কি আৰু ৰঞ্জনকো মই উভতাই আনিব বিচাৰিলে তাই আহিব নোখোজে আৰু মা আৰু কাবিৰেও ৰঞ্জনৰ কথাটো লৈ আকুৰ কোচ এতিয়া মই মাহঁতক এৰি থাকোঁ নে ৰঞ্জনক এৰি থাকোঁ অথনি মায়ে কাবেৰী আৰু মোৰ সন্মুখত ৰঞ্জনৰ কথা কৈ কৈ আৱেগিক হৈ পৰিল আৰু কাবেৰীও তেতিয়া তই এইবোৰ কথা চিন্তা কৰি থাকিব নালাগে মই বাৰু মাৰৰ লগত কথাটো পাতি চাওঁ এইবাৰো যদি মানি নলয় তেতিয়াহ'লে কিবা এটা ভাবিব লাগিব ঠিক আছে বাৰু তুমি কথাবোৰ মাক ভালকৈ বুজালে মায়ে বুজি পাব এটা কথাই জানো যে মানুহ সদায় স্বাৰ্থপৰো হ'ব লাগে প্ৰয়োজন অনুসৰি সুযোগ সন্ধানী হ'ব লাগে বাছ তেতিয়াহ'লে আহক
মই সাহসখিনিকে চাওঁ। সৎ সাহস আছে যদি এনেকৈ আঁতৰি আঁতৰি ফুৰিছে কিয়? বাহ, আপ টু ডেট নাৰী, ঘৰখনৰ এটা সৰু কথাকেনি নিউজ চেনেল পোৱালেগৈ। আহক তাই, ময়ো তাইক বহুত কথাই মুখামুখিকৈ সুধিম। কি হ'ল? অথনিৰ পৰা দেখিছো ইফাল ইফাল কৰি আছা। গম পাইছো কিবা বিশেষ টেনচন নে ৰুঞ্জুনৰ? এ ৰবা, তুমিও যে আৰু চাই ফেলা, তোমাৰ লগত মোৰ এটা বিশেষ কথা আলোচনা কৰিবলগীয়া আছে। কি কথা? চোৱা গুণগুণ, মই তোমাৰ কথাটো মানি লৈ এতিয়া চাকৰিটো এৰি দিব খুজিছো, কিন্তু এতিয়া সমস্যাবোৰ চোৱা, মই এৰি দিব খুজিলেও মালিকে মোক এৰি দিব খোজা নাই, এতিয়া মই কোনফালে কৰো কোৱা? সেইটো আকৌ কেনেকুৱা কথা? তুমি নকৰো বুলিলে তেওঁলোকে কি তোমাক জোৰ কৰি কৰাব পাৰে নেকি? তুমি আকৌ একেটাকে কথা কিয় কৈ আছা? চাকৰিটোৰ এৰাৰ কাৰণ তেওঁলোকে ভাবিছে টকা পইচা, এতিয়া তেওঁলোকে মোক দৰমহা বঢ়াই দিব ওলাইছে, এতিয়া মই কি কৰোঁ কোৱা? তুমিও যে নহয় পলাশ, ইমান সৰু কথা এটাত তুমি ইমান চিন্তা কৰিব লাগেনে? তুমি মালিকক ডাইৰেক্টলি ফোন কৰি কৈ নিদিয়া কিয় যে তুমি কামটো চম্ভালিব পৰা নাই আৰু কামটো ভালকৈ মেনেজ দিব নোৱাৰাৰ ফলত কোম্পানীটোত ডাঙৰ লোকচান এটা হ'ব বুলি চাকৰিটো এৰি দিব খুজিছা? বাছ, মইতো তাকেই কৈ আছো। তেতিয়াহ'লে চালে বেৰে কোবাই নকৈ স্পষ্টভাৱে কৈ দিলেতো তেখেতে নিশ্চয় বুজি পাব, আৰু পৰাপক্ষত তুমি মালিকৰ লগত সম্পৰ্কটো বেয়া নকৰাকৈ ক'বলৈ চেষ্টা কৰিব, আৰু যদি বেয়া হ'বলগীয়া হয় তেতিয়াহ'লেতো উপায় নাই। মই এটা কথাই জানো যে মানুহ সদায় স্বাৰ্থপৰো হ'ব লাগে, প্ৰয়োজন অনুসৰি সুযোগ সন্ধানী হ'ব লাগে, বাছ। মলয়া, তুমি এটা কথা অনুমান কৰিছানে? কি? আমাৰ বাৰু বয়স কিমান হৈছে? হঠাৎ বয়সৰ হিচাপটো লগা হ'ল যে? নাই, এটা কথা প্ৰসংগতহে কৈছোঁ। আমাৰ বয়স যিমান বাঢ়িছে, গড় হিচাপত মানুহ কিমান দিন জীয়াই থাকে? এৰি অহা দিনবোৰলৈ মনত পেলোৱাচোন। এৰি অহা দিনবোৰত আমি কি পালোঁ, কি হেৰুৱালোঁ? ঈশ্বৰৰ কৃপাত ধন সম্পত্তি টকা পইচা বিচৰা ধৰণেই পাইছোঁ, কিন্তু সুখ শান্তিহে বিচৰা ধৰণে নাপালোঁ। ইচ্ছা কৰা হ'লে সেই সম্পত্তিৰ পৰাও আমি বঞ্চিত নহ'লোহেঁতেন। আপুনি কি ক'ব বিচাৰিছে? সময় এতিয়া উকলি যোৱা নাই, আমি সকলোবোৰ উভতাই পাব পাৰোঁ। ঘৰতনো মানুহ কেইজন, যি হ'ল হ'ল, এতিয়া হৈ যোৱাবোৰ চেপি খুন্দি নাথাকি সকলোৱে যদি একেলগে। বা মোক কথাবোৰ বুজাবলৈ একেবাৰে সাহিত্যিকৰ দৰে কথা কৈছে, তাৰমানে মইহে আপোনালোকৰ সুখ শান্তিত বাধা হ'লোঁ। এতিয়া এজনী পৰৰ ঘৰৰ ছোৱালী আহি আমাৰ ঘৰখন ধ্বংস কৰি থৈ গ'ল, আৰু এতিয়া আপুনি কৈছে তাই ভৰিত ধৰি। চোৱা মলয়া, ৰুণ এইখন ঘৰলৈ উভতি অহাৰ পৰিৱেশ নাই বুলি ময়ো জানো, তথাপিও মই তোমাক আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি পাৰা সিদ্ধান্ত সলনি কৰা, আৰু কোনেও তোমাক হেয় প্ৰতিপন্ন কৰিবলৈ এইবোৰ কৰা নাই। হয় নেকি? তেতিয়াহ'লে আহক, ময়ো সাহসখিনিকে চাওঁ। সৎ সাহস আছে যদি এনেকৈ আঁতৰি আঁতৰি ফুৰিছে কিয়? বাহ, আপ টু ডেট নাৰী, ঘৰখনৰ এটা সৰু কথাকেনি নিউজ চেনেল পোৱালেগৈ। আহক তাই, ময়ো তাইক বহুত কথাই মুখামুখিকৈ সুধিম। মই সঁচা অৰ্থত কোনখিনিত তাইক মানসিক অত্যাচাৰ কৰিলোঁ, কিয় আমি থানা পৰ্যন্ত যাবলগীয়া হ'ল? তোৰ এই দোষবিলাকৰ কাৰণে তই মৃত্যুক ভিন্দুক বা তেওঁলোকৰ ঘৰখনৰ মানুহখিনিক তই দুখ দি থাকিলে নহ'ব। তই এটা কথাই চিন্তা কৰ যে তোক তেওঁলোকে কিয় বেয়া পায়, আৰু তই কিয় ৰুণজুনৰ পৰিৱৰ্তে গুণগুণৰ নাম লৈ বিয়াত বহিব লগা হ'ল? যিবোৰ মানুহে আবেগ কণ্ট্ৰল কৰিব পাৰে, নিজৰ সম্পৰ্কৰ মানুহৰ লগত বিশ্বাসঘাতকতা কৰিব পাৰে, তেওঁলোকৰ উন্নতি নিশ্চিত। অভাৱতহে মামা মামী আৰু ভণ্টিক লাগে, এতিয়াতো সেইবোৰৰ প্ৰয়োজন নাই। কাবেৰী, তই মোক এইবোৰ কিয় কৈছ? কাৰণ তোৰ প্ৰকৃত পৰিচয়টো মই গম পালোঁ। তই নিজকে সোধ, তই কাক কেতিয়া বিশ্বাসঘাতকতা কৰিছ? এটা কাম কৰ। কি কাম?
তই রঞ্জনক লৈ গুৱাহাটীত থাকিলে কেনে হয়? গুৱাহাটীত? মই ভাবিছোঁহে তই আৰু ৰঞ্জন গুৱাহাটীত একেলগে থাকি গুৱাহাটীৰ অফিচটোৰ দায়িত্ব লওঁ।